আৰু তেওঁৰ কবিতাৰ যথেষ্ট সলনি হৈছে। আগৰ কবিতা আৰু এই কবিতাৰ মাজত এটা ডাঙৰ পাৰ্থক্য হৈ পৰিছে। এই বিশ্বনাথ কবিতাই গদ্য গদ্য লিখা কবি গদ্যত কবিতা হয় গদ্য কবিতা নহয় বুলি মাৰে কিন্তু আগতে লিখিছে এওঁৰ গদ্যবিলাক অলপ বেলেগ ধৰণৰ আৰু সময়ৰ এখন প্ৰতিচ্ছবি আমি ইয়াত পাওঁ। এওঁৰ কবিতাটো গুৱাহাটী মেট্ৰ'ত পৌৰ কুমাৰ চলিয়া এই কবিতাটো ফিউচাৰিষ্টিক পয়েম বুলি ক'ব লাগিব, ভৱিষ্যতৰ কবিতা, কাৰণ গুৱাহাটীত মেট্ৰ' হোৱাই নাই, হোৱাৰ উপক্ৰমে হৈছে, তাৰ আগতে তেওঁ লিখিছে। কিন্তু এই কবিতাটোৰ লিখাৰ তাৰিখ এটা আছে 2111, কবিতাৰ শেষত আছে 2111। সেইজন লেখক কবিজন নহয়, সেইজন কল্পনাৰ যিজন কবি তেওঁৰ ভৱিষ্যতে লিখিছে। অৰ্থাৎ 50 দশকৰ এজন অসমীয়া প্ৰধান গল্পকাৰ, যাৰ মাজেদি আধুনিকতা অসমীয়া সাহিত্য আহিছিলে, তেওঁ পুনৰাৱিষ্কাৰ কৰা হৈছে 2111 চনত। কিন্তু আচলতে বৰ্তমান সমসাময়িকৰ পৰিপ্ৰেক্ষিত কবিতা একেবাৰে নতুন ধৰণৰ কবিতা, আৰু বহুতো ভাবিব কবিতা হয় নহয়। কিন্তু মই ভাবোঁ যে কবিতা হয় আৰু মই সকলোকে ধন্যবাদ জনাইছোঁ যে তেওঁ ফৰ্ম সলনি কৰিছে আৰু তেওঁ ফৰ্ম সলনি প্ৰয়োজন আছে। আমাৰ ভাগ্য একেবাৰে এটা গট হৈ যায়, আমাৰ লিখাৰ একে সময়ত একেবাৰে গট হৈ যায়। আমি যেতিয়া ৰোমান্টিক কবিতাৰ এটা এটা গট আছিলে, আধুনিক কবিতা হওঁতে যেতিয়া আমি কৰি নানা ধৰণৰ পৰীক্ষা নিৰীক্ষা আৰম্ভ কৰিলোঁ, তাত আৰু বেলেগ গঠ হ'ল, সেই গঠ হ'ল গঠ হৈ গ'ল। প্ৰথমতে সিও আছিলে গটৰ বিৰোধী, কিন্তু সি নিজৰ এটা গঠ হৈ গ'ল। আৰু এতিয়া সকলোৱে কিন্তু চেষ্টা কৰি চিনিবলৈ গটৰ বিৰুদ্ধেই যোৱাই নহয়। এতিয়া সম্প্ৰতি যিধৰণৰ পৰীক্ষা চলি আছে তাৰো সম্পূৰ্ণ বিপৰীত উপলব্ধৰে কবিতাখিনি, এইখিনি কবিতা তেওঁলোকে নিজৰ কবিতাতকৈ বহুতখিনি বেলেগ হৈছে। আৰু এইখিনি কবিতা এতিয়া যি ধৰণৰ কবিতা চৰ্চা হৈছে তাতকৈও সম্পূৰ্ণ বেলেগ হৈছে। এতিয়া কবিতাৰ চৰ্চাত এক ধৰণৰ ৰোমান্টিকতা উভতি আহিছে, যিটো লিৰিচিজমটো প্ৰায় আধুনিকতাত প্ৰচন্ন কৰি পেলোৱা নোহোৱা নহয়, অসমীয়া কবিতাত লিৰিচিজম আছিলেই, সেইখিনি নোহোৱা কৰি পেলোৱা হৈছিলে। কিন্তু সেইখিনিৰ বিপৰীতে গৈ এতিয়া কবিতাত লিৰিচিজম উভতি আহিছে বেলেগৰ কবিতা, কিন্তু তাৰ বিৰুদ্ধে গৈছে কুশলে, আৰু সেইকাৰণে কুশলে কবিতাসকলে সম্পূৰ্ণ নতুন যেন লগা হৈছে। মই যেতিয়া এখন তৰুণ প্ৰজন্মৰ কবিতা বুলি সম্পূৰ্ণ লিখিছিলোঁ তিনি দশকমান আগতে নেকি, তেতিয়া কুশলটো চুচুক জমা কেনে সোমাব পাৰিছিলে এই কবিতা, তেতিয়া চুচুক তেওঁৰ কবিতা দুই এটা পাইছিলোঁ যে দেখিছোঁ যে এই কবিতাৰ অলপমান সম্ভাৱনা আছে। তাত তেওঁ নাম পৰ্যন্ত বস্তু উল্লেখ কৰা নাছিলোঁ ভূমিকা মই মন কৰে। কিন্তু একেই কবিতাখন পৰ্যন্ত মই ক'ব খুজিছোঁ যে তৰুণতৰ যি প্ৰজন্ম, সেই তৰুণতৰ প্ৰজন্মত কুশল দত্ত এটা বিশেষ স্থান ল'ব আৰু লৈছে ইতিমধ্যে। আৰু তেওঁৰ এটা ডিষ্টিংক্ট ভইচ আছে, এটা ডিষ্টিংক্ট ষ্টাইল আছে, ৰীতি এটা আৰম্ভ কৰিছে। আৰু তেওঁৰ মোৰ ধাৰণা হয় এই ৰীতি কিন্তু দুজন লেখকৰ প্ৰভাৱ পৰিছে। এজন হ'ল তেওঁ যাৰ বিষয়ে লিখিছে এটা কবিতাত সৌৰভ কুমাৰ চলিহাৰ, সৌৰভ কুমাৰ চলিহাৰ যেনেকৈ আধুনিক জগতখনক, নাগৰিক জগতখনক যিধৰণে চাইছিলে, এতিয়াৰ সমসাময়িক জগতক সেই ধৰণৰ চকুৰে চাবলৈ চেষ্টা কৰিছে। বিশেষভাৱে কৰ্পৰা চলিহাৰ ওপৰত লিখা কবিতাটো আৰু সেই কবিতাটোত এটা পৰিৱেশ সংক্ৰান্তৰ কথা পোৱা যায়, কাৰণ যিটো কথা কৰ্প কুমাৰ চলিহাই গুৱাহাটীৰ ঘৰ ওচৰ আছিলে বৰফ নামাইছিলে, কিন্তু সেইটো সম্পূৰ্ণ এটা বেলেগ ধৰণৰ গোলামী মনোবৃত্তিৰ এজন চৰিত্ৰই নিজৰ চৰিত্ৰ ভাগৰি দিবলৈ গৈ
গুৱাহাটী দুখন ৰচনা লিখোঁতে গুৱাহাটী বৰফ পৰা দেখুৱাইছে আৰু সেইটো তেনেকৈ খুব আশ্চমকপ্ৰদভাৱে এই গল্পটো গুৱাহাটীৰ বৰফ আমি পাইছিলোঁ। আমি জানিছিলোঁ যে এইটো সঁচা নহয় কাৰণ তেওঁলোকে তাতে দেখুৱাই দিছে, কিন্তু ইয়াৰ বৰফ পোৱাৰ পিছতে সেই বৰফ আকৌ লৈ আহিছে, যি কণ্টেক্সচুৱেলাইজ কৰিছে বৰফৰে বৰফখিনি গুৱাহাটীৰ বৰফ পোৱাৰ দৃশ্যটো, আৰু সেই দৃশ্যটো ৰিপ্ৰেজেণ্ট কৰিছে এনে এইকাৰণে যে এটা সময় আহিছে, পৰিৱেশৰ এনেকুৱা পৰিৱৰ্তন হ'ব লৈছে, আমি আচৰিত হওঁ 2111 চনৰ যিটো কথা কৈছে, কিন্তু সেই সময়ত গুৱাহাটীত বৰফ হয়তো পৰিবও পাৰে, এই সম্ভাৱনা এটা আছে। আৰু সেইটোতো আধুনিক মানুহৰ দৰে খুব উদ্বিগ্ন হৈ দেখুওৱা নাই, সেইটো আধুনিক মানুহৰ ঘৰে ঘৰে উদ্বিগ্ন হৈ দেখুওৱা নাই, বৰং উত্তৰ আধুনিকৰ দৰে যি আছে সেইটো হ'ব হৈছে, সেই সেই বস্তুটোকে তেওঁ কেৱল তেওঁ প্ৰেজেণ্ট কৰিছে, প্ৰেজেণ্টাৰ হিজ এ প্ৰেজেণ্টাৰ অফ এ চিটুৱেশ্যন। সেইটোৱে ইয়ে নহওক, কুশল দত্তৰ কবিতাত নতুন সুৰ এটা পাইছোঁ, নতুন ধৰণ এটা পাইছোঁ, নতুন ৰীতি এটা পাইছোঁ, আৰু তেওঁক মই অভিনন্দন জনাইছোঁ আৰু আশা কৰিছোঁ এই কবিতাবিলাক কবিতাবিলাক এটা বিশেষ স্থান অসমীয়া সাহিত্যত পাব। ধন্যবাদ।